তবন্ত আপোনালোকে সকলোৱে জানে যে অহা একৈছ জুলাই তথা আহি থকা দেওবাৰে বড়োলেণ্ড ইউনিভাৰ্চিটিয়ে বি এড এণ্ট্ৰেন্স এক্সাম অনুষ্ঠিত কৰিব আৰু এই বি এড এণ্ট্ৰেন্স এক্সাম এশ মাৰ্কৰ হ'ব আৰু সেই এশ মাৰ্কৰ ভিতৰত আপোনালোকে কিমান মাৰ্কছ পালে কোৱালিফাই কৰিব অৰ্থাৎ কিমান মাৰ্কছ পোৱা শিক্ষাৰ্থীসকলে পাছ কৰিব আৰু তেওঁলোকে কাউঞ্চিলিঙৰ কাৰণে চেলেকশ্যন হ'ব সেই মাৰ্কছটোৰ বিষয়ে মই আপোনাকক জনাম এই ভিডিঅ'টিত লগতে মই আপোনাকক জনাম বড়োলেণ্ড ইউনিভাৰ্চিটিৰ কিমানখন গভৰ্ণমেণ্ট বি এড কলেজ আছে য'ত আপোনাকে অতি ন্যূনতম এডমিশ্যন ফিজৰ জৰিয়তে আপোনালোকে নামভৰ্তি কৰিব পাৰিব তথা সেই ইনষ্টিটিউচনবিলাকত যদি চিলেকশ্যন হয় এলটমেণ্ট পায় তেতিয়াহ'লে আপোনালোকৰ এডমিশ্যন ফিজ কিমানমান পৰিব পাৰে কিমান হ'ব পাৰে সেই ইনষ্টিটিউচনবিলাকৰ ইনটেক কেপাচিটি কিমান আছে সম্পূৰ্ণ কথা মই আপোনালোকক এই ভিডিঅ'টিত জনাম তবলকত তেতিয়াহ'লে ভিডিঅ'টি হ'বলৈ গৈ আছে বহুত বহুত ইনফৰমেটিভ ভিডিঅ'টি শেষলৈকে চাব তবলক আজিৰ মূল ভিডিঅ' টিলে আমাক তবন্ত তেতিয়াহ'লে আমি প্ৰথমতে জানি লওঁ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এফিলেটেড গভৰ্ণমেণ্ট বি এড কলেজ কিমানখন আছে তবাদসকল আপোনালোকক মই জনাই দিওঁ যে প্ৰায় ছখনমান গভৰ্ণমেণ্ট বি এড কলেজ আছে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ আণ্ডাৰত আৰু সেইবিলাক হৈছে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ কেম্পাছত আছে য'ত আপোনালোকৰ হাণ্ড্ৰেড ইনটেক কেপাচিটি আছে আৰু দ্বিতীয়তে আছে আপোনালোকৰ ডাইট নলবাৰী য'ত ইনটেক কেপাচিটি আছে ফিফটি আৰু ইয়াৰ পাছত আছে ডাইট মৰিগাঁও য'ত ইনটেক কেপাচিটি আছে হাণ্ড্ৰেড আৰু ইয়াৰ পাছত আছে ডাইট বৰপেটা য'ত আছে ইনটেক ফিফটি আৰু ইয়াৰ পাছত আছে ডাইট বঙাইগাঁও য'ত ইনটেক কেপাচিটি আছে ফিফটি আৰু ছয় নম্বৰ গভৰ্ণমেণ্ট কলেজ অফ টিচাৰ এডুকেশ্যন কোকৰাঝাৰ য'ত ইনটেক কেপাচিটি আছে হাণ্ড্ৰেড ত' আপোনাকে এইবিলাক ইনষ্টিটিউচনত বি এড এডমিশ্যন ল'ব পাৰিব যদিহে আপোনালোকে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ আণ্ডাৰত অনুষ্ঠিত হোৱা বি এড এনট্ৰেঞ্চ একজামত ট্ৰেক কৰে কোৱালিফাই কৰে আৰু আপোনালোকে যেতিয়া বৰ ইউনিভাৰ্চিটিত গৈ কাউন্সেলিং কৰিব আৰু কাউঞ্চিলিংত গৈ আপ যদি চিলেকচন হয় তেতিয়াহলে আপোনালোকে এই গভৰ্ণমেণ্ট বি এড কলেজবিলাকত আপোনালোকে এডমিশ্যন ল'ব পাৰিব আৰু এই বি এড এডমিশ্যনৰ প্ৰচেছটো এনেধৰণৰ আপোনালোকৰ মেৰিট লিষ্ট দিব মেৰিট লিষ্ট দিয়াৰ পাছত ৰ'ল নম্বৰ ৱাইজ আপোনালোকে বড়োলেণ্ড ইউনিভাৰ্চিটিত গৈ কাউন্সেলিং কৰিব লাগিব কাউন্সেলিঙত আপোনালোকে যদি তাত চিলেকশ্যন পায় যিহেতুকে প্ৰায় হাজাৰ পোন্ধৰশ দুই হাজাৰ মান ষ্টুডেণ্ট যিহেতুকে কাউঞ্চেলিঙত যাব আৰু তাৰে ভিতৰত কেইখনমান আপোনালোকৰ প্ৰায় চাৰিশ পাঁচশ ষ্টুডেণ্টক চিলেক্ট কৰিব সেইটো কাৰণে মই কওঁ তাত মানে চিলেকশ্যন হ'ব লাগিব আৰু চিলেকশ্যনৰ পাছত আপোনালোকে তাত এলট কৰি দিব যে আমুক ষ্টুডেণ্টজন মৰিগাঁৱত এডমিশ্যন ল'ব লাগিব আমুক ষ্টুডেণ্টজন না নলবাৰীত ল'ব লাগিব তাত চিলেকশ্যন আপোনালোকক কৰি দিব আৰু সেইমতে আপোনালোকে এডমিশ্যনসমূহ সেই পাৰ্টিকুলাৰ ইনষ্টিটিউচনবিলাকত ল'ব লাগিব আৰু আপোনালোকৰ এই কলেজবিলাকত বা এই ইনষ্টিটিউচনবিলাকত যদি এডমিশ্যন হয় বা এডমিশ্যন ল'বলৈ যায় তেতিয়াহ'লে এডমিশ্যন ফিজ যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে বন্ধুসকল আপোনালোকৰ বড়োলেণ্ড ইউনিভাৰ্চিটি এফিলিয়েটেড কলেজসমূহত বা বড়োলেণ্ড ইউনিভাৰ্চিটি কেম্পাছত আপোনালোকৰ ফীজ প্ৰায় পোন্ধৰ হাজাৰ পৰিব মানে উইডিন ফিফটিন কে গোটেইকেইটা ইনষ্টিটিউশ্যনত আপুনি এডমিশ্যন ল'ব পাৰিব আমি যদি ডাইৰেক্ট মৰিগাঁৱত যদি চাবলৈ যাওঁ তেতিয়াহ'লে আপোনালোকৰ এডমিশ্যন ফিজ পোন্ধৰ হাজাৰত পৰিব আৰু আপোনালোকে যদি বিউ কেম্পাছ বড়োলেণ্ড ইউনিভাৰ্চিটি কেম্পাছত চাঞ্চটো যদি পাই যায় তেতিয়াহ'লে তাত আপোনালোকৰ বাৰ হাজাৰমান টকা পৰিব আৰু যদি তাত আপোনালোকে হোষ্টেল থাকে তেতিয়াহ'লে হোষ্টেল ফীজ আপোনালোকে বিছ হাজাৰমান টকা পে' কৰিব লাগে এডমিশ্যন ফীজ আপুনি সাত হাজাৰ ছশমান পৰিব তাৰপিছত আপোনালোকৰ যিটো ওৱান টাইম যিটো ফি থাকে সেই ফিজটো আপোনালোকৰ প্ৰায় চাৰি হাজাৰমান টকা পে' কৰিব লাগে ট'টেল মিলাই আপোনালোকৰ বাৰ হাজাৰমান টকা পৰে এডমিশ্যন ফিজ যদিহে আপোনালোকে হোষ্টেল নাথাকে কিন্তু হোষ্টেল যদি থাকে তাত আপোনালোকৰ হোষ্টেল ফিজ এড হ'ব প্ৰায় বিছ একৈছ হাজাৰমান হোষ্টেল ফি হ'ব সেইটো এড কৰিব লাগিব বাকী ইনষ্টিটিউচনবিলাকত কিন্তু উইডিন ফিফটিন কে আপুকো এডমিশ্যন হৈ যাব লাষ্ট ইয়াৰ তেনেকুৱাই আছিল ফিফটিন ইয়েৰ ভিতৰত এডমিশ্যন কমপ্লিট হৈ গৈছিল আৰু প্ৰাইভেট যিবোৰ বি এড কলেজ আছে পৰৱৰ্তী পৰ্যায়ত মই আপোনালোকক সম্পূৰ্ণ এনালাইচিছ আপোনালোকক জনাম যে বড়োলেণ্ড ইউনিভাৰ্চিটি এফিলেটেড কলেজ কিমানখন আছে ক'ত কোনটো প্ৰাইভেট হয় মই প্ৰাইভেটবিলাকো কভাৰ কৰিম তাত আপোনালোকে গম পাই যাব ফিজ কিমান কিমান পৰিব আৰু প্ৰাইভেট কিমানখন আছে তাত মই আপোনালোকক জনাম কিন্তু আজি হৈছে গভৰ্ণমেণ্ট ইনষ্টিটিউচনৰ কথা মই আপোনালোকক জনাইছোঁ যিমানবোৰ গভৰ্ণমেণ্ট ইনষ্টিটিউচন আছে মই ইতিমধ্যে আপোনালোকক জনাইছোঁ তাত ইণ্টাৰ কেপাচিটি কিমান আছে এডমিশ্যনৰ প্ৰচিডিঅ'ৰ মই আপোনাকক জনালোঁ আৰু আপোনালোকৰ যিটো এডমিশ্যন ফিজ সেই এডমিশ্যন ফিজ মই ইতিমধ্যে জনালোঁ কিমানমান হ'ব পাৰে ত' বন্ধুসকল তেতিয়াহ'লে এতিয়া আমি জানি লওঁ বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এণ্ট্ৰেন্স এক্সাম যিহেতুকে অহা একৈছ জুলাই তাৰিখে অনুষ্ঠিত হ'ব আৰু সেই একৈছ জুলাই তাৰিখে অনুষ্ঠিত হ'বলগীয়া যি এণ্ট্ৰেন্স এক্সাম হ'ব তাত আপোনালোকে পেন এণ্ড পেপাৰ মাজত এক্সামটো দিব লাগিব এম চি কিউ কুৱেশ্যন আহিব অ এম আৰত আপোনাকে এনচাৰসমূহ দিব লাগিব আৰু এই যে হাণ্ড্ৰেড মাৰ্কছৰ এম চি কিউ বেচ এপাকৰ এক্সাম হ'ব সেই এক্সামটোত আপোনালোকে কিমান মাৰ্কছ পালে কোৱালিফাই হ'ব কিমান মাৰ্কছ পালে আপোনাকে কাউঞ্চিলিঙৰ কাৰণে যাব পাৰিব যেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্সত ছিক্সটি মাৰ্কছ পাব লাগে ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ এণ্ট্ৰেন্স এক্সামত টুৱেণ্টি থ্ৰী পাব লাগে তেনেধৰণে বড়োলেণ্ড ইউনিভাৰ্চিটি বি এড এণ্ট্ৰেন্স এক্সামত আপোনালোকে কিমান মাৰ্কছ পালে কোৱালিফাই কৰিব কিমান মাৰ্কছ পালে আপোনালোকে কাউঞ্চিলিঙৰ কাৰণে কোৱালিফাই হ'ব আপোনালোকে এই হাণ্ড্ৰেড মাৰ্কছৰ ভিতৰত এটা মিনিমাম মাৰ্কছ কেৰি কৰিব লাগিব আৰু সেই মাৰ্কছটো জনাবলৈ আমি অকণমান প্রিভিয়াছ ইয়েৰৰ যিটো মেৰিট লিষ্ট আছে সেই মেৰিট লিষ্টটো আমি অকণমান অবজাৰ্ভ কৰিব লাগিব এনলাইচিছ কৰিব লাগিব তেতিয়া আপোনালোকে গম পাব আৰু মই আপোনালোকক জনাই দিম কিমান মাৰ্কছ আপোনালোকে হাণ্ড্ৰেডৰ ভিতৰত পাব লাগিব আৰু কিমান মাৰ্কছ পালে আপোনালোকে কোৱালিফাই হ'ব মোবাইল এক্সনত আমি চাওঁ তোমালোক এইটো হৈছে বডোলেণ্ড ইউনিভাৰ্চিটিৰ লাষ্ট ইয়েৰ অৰ্থাৎ দুহেজাৰ তেইছ চৌবিছ বৰ্ষৰ বি এড আৰু এম এড এণ্ট্ৰেন্স টেষ্টৰ ৰিজাল্ট তথা মেৰিট লিষ্ট আৰু এই মেৰিট লিষ্টৰ মতে আপোনালোকৰ যোৱাবাৰ যিটো হায়েষ্ট মাৰ্কচ পাইছিল আপোনালোকৰ হাণ্ড্ৰেডৰ ভিতৰত ছিক্সটি নাইন ছিক্সটি নাইন মাৰ্কছ হৈছে হায়েষ্ট মাৰ্কছ আৰু তাৰপিছত কমি কমি গৈ ছিক্সটি চেভেন ছিক্সটি টু ত' বড়োলেণ্ড ইউনিভাৰ্ছিটি এনেধৰণে ৰিজাল্টসমূহ পাব্লিছ কৰে চিৰিয়েলি আপকক কিমান মাৰ্কছ পাইছে দি যায় আৰু সেইটো মতে ৰোল নম্বৰৰ এগেইনষ্টত কিমান মাৰ্কচ পাইছে সেইটো দি যায় দি যায় তো এনেধৰণে মাৰ্কছসমূহ আমি চাই থাকিলে চাই থাকিলে আমি গম পাম যে কিমান মাৰ্কছলৈকে তেওঁলোকে সেই শেষৰজন ষ্টুডেণ্টজন কিমান মাৰ্কছ পাইছে আৰু সেই মাৰ্কচটোৱে হ'ব কোৱালিফাইং মাৰ্কছ ত' এতিয়া আমি যদি চাবলৈ যাওঁ এই যিটো মেৰিট লিষ্ট বা এই ৰিজাল্টটোত আমি যদি চাওঁ তেতিয়াহ'লে বন্ধুসকল আপুকে ইয়াত দেখিব এয়া চাওক আপুকক মই দেখুৱাই আছোঁ মই স্ক্ৰ'ল কৰিছোঁ স্ক্ৰল কৰিছোঁ এতিয়া ইয়াত চাওক বাৰশ পোন্ধৰজনে ছৰি বাৰশ পোন্ধৰ চৈধ্যজনে যোৱাবাৰ কোৱালিফাই কৰিছিল আৰু সেই কোৱালিফাইং মাৰ্কছটো হৈছে ফৰ্টি টু অৰ্থাৎ ফৰ্টি টুৰ তলত যিসকল শিক্ষাৰ্থীয়ে মাৰ্কছ পাইছে সেইসমূহ শিক্ষাৰ্থীৰ নাম ইয়াত নাই অৰ্থাৎ বিয়াল্লিছ নম্বৰ যদি আপোনালোকে হাণ্ড্ৰেডৰ ভিতৰত পায় তেতিয়াহ'লে আপোনালোকে কাউঞ্চিলিঙৰ কাৰণে যাব পাৰিব অৰ্থাৎ আপোনালোক কোৱালিফাই হ'ব তাৰপিছত আপোনালোকৰ কাউঞ্চেলিং হ'ব কাউঞ্চেলিঙত আপোনালোকৰ কিছুমান ডকুমেণ্টছ চেক কৰিব ৰিজাৰ্ভেশ্যন শিক্ষাৰ্থীসকলে ৰিজাৰ্ভেশ্যনৰ চাৰ্টিফিকেট প্ৰডিউচ কৰিব লাগিব তো এনেধৰণে তাত কাউঞ্চেলিং হ'ব আৰু ফৰ্টি এইটো নহয় যে ফৰ্টি টু মাৰ্কছ পোৱাজনে এডমিশ্যন নাপাব যদি তেওঁ ৰিজাৰ্ভ কেটেগৰী হয় বা অন্য তেওঁৰ ই ডাব্লিউ এছ হয় বা তেওঁৰ বেলেগ এটা ডকুমেণ্টছ আছে বা বেলেগ তেওঁলোকৰ মাৰ্কচ আছে বা যিটো ইনষ্টিটিউচনত এপ্লাই কৰিছে তাত বোলে কাট অফ কম গৈছে তেতিয়াহ'লে বিয়াল্লিছ পোৱাজনেও এডমিশ্যন পাব পাৰে তো এতিয়া এই মাৰ্কছটো যিটো শেষৰ মাৰ্কছ যিটো ফৰ্টি টু এই ফ'ৰ্টি টু মাৰ্কছটো হৈছে বন্ধুসকল আপোনালোকৰ কোৱালিফাইং মাৰ্কছ অৰ্থাৎ আপোনালোকে হাণ্ড্ৰেড মাৰ্কছৰ ভিতৰত আপোনালোকে ফ'ৰ্টি প্লাছ পাব লাগিব যিসকল শিক্ষাৰ্থী ফ'ৰ্টি প্লাছ পাব তেওঁলোকে এই মেৰিট লিষ্টৰ নাম আহিব আৰু তেওঁলোক কোৱালিফাই হ'ব কাউঞ্চিলিঙৰ কাৰণে বড়োলেণ্ড ইউনিভাৰ্চিটি কেম্পাছত তেওঁলোক যাব লাগিব আৰু তাতে তেওঁলোকৰ ইনষ্টিটিউচনটো এলটমেণ্ট হ'ব আৰু তাত যদি চিলেকশ্যন হয় তেতিয়াহ'লে তেওঁলোকে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ এফিলিয়েটেড কলেজত হওক বা বি ইউ কেম্পাছত হওক তেওঁলোকে এডমিশ্যন ল'ব পাৰিব আৰু এই বিয়াল্লিছ পোৱা মাৰ্ক বিয়াল্লিছ মাৰ্ক বা ফৰ্টি টু মাৰ্কছ পোৱা শিক্ষাৰ্থীসকলেহে আনকি প্ৰাইভেট কলেজবিলাকতো তেওঁলোকে এপ্লাই কৰিব পাৰিব তাত আপুনি এপ্লাই কৰিব নালাগে চৰি আপুকৰ চিলেকশ্যন হ'ব প্ৰাইভেটতে হওক বা গভৰ্ণমেণ্টতে হওক আপোনালোকৰ চিলেকশ্যন হ'ব তো এনেধৰণে আপুকক মই জনাইছোঁ কোৱালিফাইং মাৰ্কছ তেনেধৰণে এম এডৰ ইয়াতো এম এড দিয়া আছে এম এড যোৱাবাৰ নাইণ্টি ছিক্সজনে পাছ কৰিছে নাইণ্টি ছিক্সজনে পাছ কৰিছে আৰু বি এডৰ ক্ষেত্ৰতো ফৰ্টি মাৰ্কছ হৈছে কোৱালিফাইং মাৰ্কছ যিসকলে ফ'ৰ্টি মাৰ্কছ বাছে তেওঁলোকে কোৱালিফাই কৰিছে তো এইটো হৈছে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ বি এড এণ্ট্ৰেন্স এক্সামৰ কোৱালিফাইং মাৰ্কছ ফ'ৰ্টি আৰু বি এডৰ ক্ষেত্ৰতো ফ'ৰ্টিয়ে হয় ইয়াত ফ'ৰ্টি টু ইচ্ছা কিন্তু ফ'ৰ্টি প্লাছ পালেই তেওঁলোকে মেৰিট লিষ্টত নাম আহি যাব তো এইটো আছিল বন্ধুসকল আজিৰ ভিডিঅ' আশা কৰিছোঁ আপোনালোকক মই এই ভিডিঅ'টিৰ জৰিয়তে কিঞ্চিত হ'লেও উপকৃত কৰিব পাৰিছোঁ ভিডিঅ'টি যদি সঁচাকৈয়ে ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জয় আই আহোম